Prime Minister Modi a topic to be called Pakon Diboy Lagibo. Would Pakon be a take a to become Pakon Diboy? Such Bharat. Such Bharat. It is such to the gears. Everyone like my Congress. কিন্তু মই বিজেপি নহয় কংগ্ৰেছ নহয় আমি ছ'চিয়েলিষ্ট সবে জানে আৰু মোৰ যিমান সৈন্য সামন্ত আছে সব ছ'চিয়েলিষ্ট হয় কংগ্ৰেছ বিজেপি যিটো বেয়া আমি বেয়া পাওঁ যিটো ভাল হয় ভাল পাওঁ কথা হ'ল সেইটো আমি সবে জমিনদাৰ লগত আমি সবে নীলোৎপল জাষ্টিছ ফৰ নীলোৎপল এণ্ড অভিজিতৰ লগত হাত চাপৰি বজাওঁ যাবজ্জীৱন কাৰণ নহ'ব।